ৰতনমাক কথা এটা হ'ল নহয়, গম পোৱা? কি হ'লনো? মই একোৱেই গম নাপাওঁ। সেই চুটুমুণ্ডা পুতেকটো যে ডিব্ৰুগড়ত আছিলগৈ, টিভিত ওলালে নহয় কালি। হয় না? ডাঙৰ মানুহ হ'লা নাই কিনো? ডিব্ৰুগড়ত গৈছিলেহে। ডাঙৰ মানুহ হ'লেহে টিভিত ওলায় না? যাৰ ঘৰত কাম কৰিব গৈছিল নহয়, এনেকুৱা কষ্ট দিল, ঘৰত হ'ব নোৱাৰি বেচেৰাটো। একেবাৰে গৰম পানী ঢালি দিল নহয়। কিনো তাৰমানে গৰম পানী ঢালি দিল? সেইটো বাৰু মানুহ ঘৰত আছিলো, ইমান পঢ়া শুনা কৰা মানুহৰ ঘৰত আছিলো বুলি কৈছে। চুটু কহি নহয়, আমাৰ ঘৰত আহিতো চুটুমুণ্ডা যে পুতেকক ইমান জহাই বাৰু মানুহ ঘৰত আছে বুলি। মানুহ ঘৰ বাউহে দুইটাও গভৰ্ণমেণ্ট চাকৰি কৰিবলৈ শুনিছিলোঁ। বাও চাকৰি কৰি মতাটো ডক্তৰ হেনো, মানুহজনী বোলে কিবা প্ৰফেচাৰ আনি নে কি বোলে হেনো, ডাঙৰ কলেজত কৰি বোলে। সেনেকুৱা মানুহে এনেকুৱা কৰি না বেচে। কেনেকে দেখিলেনো টিভিত তই? কালি টিভিত ৰৌতাল ভৌতালকে ওলাইছে ল'ৰাটোক একেবাৰে ডিঙিটো দেখিবকে চতে নাহায়, এনেকুৱা গৰম পানী পৰি বগা হৈছিল। লমাই গৈ আছিলো নহয়, পুলিচে ধৰিলো আকৌ। তাৰপৰা গোটেই মানুহবোৰ ওলাই আহিলো, সেইহাল বোলে ক'ৰবাত লুকাই থাকলগে। তাৰপৰা কি হলো আৰু সেইহালো এৰি দিব নালাগে দেই, একে বাউকে দিব লাগে সিহঁতক। এনেকুৱা ক'ব লাগে, এনেকুৱা সিহঁতক দিব লাগে নহয়। উঠলা গৰম পানী সিহঁতক ঢালি দিব লাগে ঢালিব লাগে সিহঁতক। লোকক এনেকে কষ্ট দিয়া, লোকৰ পোৱালি ল'ৰাটো এনেকে কষ্ট দি না, বৰ কাম নাই হোৱা দেই। তাকেতো সৰু ল'ৰাটো কিবা ভুল কৰিলই বাৰু, তাকে এনেকুৱা কৰিব লাগে না। চবে কৈছে সিহঁতিকো একে শাস্তি দিব লাগে বুলি। এতিয়া নেজানক নহয়, ডাঙৰ মানুহ কিমান বা টকা দি পুলিচক বাৰুকে থাকব। সিহঁতি আকৌ চাকৰি কৰিব, টকাহে লাগে আজিকালি। হয় কথাটো সঁচা আকৌ। একে এঝা পইচা দি দিব বাপেকে, ক'তনো আৰু পুলিচে সিহঁতক ধৰিব। এইটোনো চুটুমুণ্ডাই কি কৰিব পাৰিব? ৰাইজে ধৰিছে কাৰণেহে এতিয়া ৰৌতাল ভৌতাল হৈছি, নহ'লেনো কিটো হ'ব? আজিকালি টকা দিলে চব কাউজনী কোলা হ'লেও বগা হৈ যায়। তাকেতো আজিকালি পইচা হ'লে একো কৰিব নোৱাৰা কামেই নাহা, চব কামে কৰিব পাৰিব। টকাহে লাগি, ডাঙৰ মানুহৰ পৰাহে টকা আছে কাৰণেতো আমাৰ যে নাহাই, সেইভাগে এনেকে আছো। এতিয়া চুটুমুণ্ডানো কি ক'ব? নিজৰ হাতত টকা নাহে যেতিয়া কেছ খেলিব পাৰিব না? দুদিনতে এইবোৰ কথা যাতকে নাইকিয়া হ'ব। হয় শেখা হয়। তাকেতো মই যাওঁগে দেই, এপাক চাওঁগিচোন, ল'ৰাটোক দেখুৱাওঁগে বা টিভিত। এবাৰ চাং লাগিছে, এবাৰ দেখিলে হ'ব পাই। যাওঁ দেই, যাওঁ।